Okay. ইয়াতে আমাৰ মাজত আছে প্ৰিন্স ফাৰ্নাণ্ডেজী যাৰ আচলতে সকলো প্ৰচেষ্টাৰ কাৰণে এই স্কুলখন আজি ইয়াতে স্থাপন কৰা হৈছে। তেখেতৰ প্ৰচেষ্টা আৰু ইণ্ডিয়ান আৰ্মীৰ যিটো তেওঁলোকৰ অপাৰেশ্যন সদ্ভাৱনা সেইটোৰ যোগেদি এই স্কুলখনৰ কাৰণে সকলো পুঁজি ধাৰ্য কৰা হৈছে আৰু সেইকাৰণে আজি এই স্কুলখন ইয়াত স্থাপন কৰিবলৈ স্থাপন কৰা হৈছে, যিটো আচলতে কাৰ্বি আংলং জিলাত আজিলৈকে এনেকুৱা এখন স্কুলৰ স্থাপন হোৱা নাই। মই আপোনালোকক ইয়াৰ পৰা অহা সকলো মানুহকে বা আমাৰ গাঁওবুঢ়া যদি আছে মই তেখেতসকলকো ৰিকুৱেষ্ট কৰিম যাতে ওচৰৰ পাঁজৰৰ যদি এনেকুৱা কোনোবা ল'ৰা ছোৱালী আছে আপোনালোকৰ যদি কিবা খবৰ আছে তেনেহ'লে তেখেতসকলক এই স্কুলখনলৈ লৈ আহিব লাগে যাতে তেওঁলোকে তেওঁলোকে এই স্কুলখনৰ বিষয়ে জানে, নাজানিলেতো নাহিব। আমাৰ ব্লাইণ্ড যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে কেম্প আয়োজন কৰিম আৰু ডিপুটো আমি ভাবিছোঁ তেনেকৈ মেডিকেল কেম্প আয়োজন কৰিম। এইখিনিকে মই ক'ব বিচাৰিছোঁ আৰু সকলোকে ধন্যবাদ জনাইছোঁ, ইয়াত থকা মিডিয়া পাৰ্চনকো ধন্যবাদ জনাইছোঁ যাতে প্ৰচাৰটো এই স্কুলখনৰ প্ৰচাৰ যে এই স্কুলখন ইয়াত আছে সেইটো আপোনালোকৰো দায়িত্ব এটা আছে যাতে আপোনালোকেও ভালকৈ মানুহখিনিক কয় যাতে আমাৰ য'ত সোমাই আছে ল'ৰা ছোৱালীখিনি যোনে পঢ়িব পৰা নাই বা যোনে সুবিধাটো পোৱা নাই সেই তেওঁলোক যাতে ইয়ালৈ ওলাই আহে। আৰু আমি অলপতে আমি গম পাওঁ যে আমাৰ প্ৰথম অসমীয়া অভিধান হেমকোষখনক এতিয়া ব্ৰেইল ছিষ্টেমত যিটো কৰিলে সেইটোৱে অলৰেডি আমাৰ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত সোমাই গ'ল। যে আমাৰ খটখটি অঞ্চলৰ গৌতম বস্তি অঞ্চলত অপাৰেশ্যন সদ্ভাৱনাৰ আণ্ডাৰত 77 মাউণ্টেইন ব্ৰিগেডে এখন ব্লাইণ্ড স্কুল ইয়াতে স্থাপন কৰিলে। এই ব্লাইণ্ড স্কুল স্থাপনত আমাৰ ফাৰ্নাণ্ডেজ ক্ৰিষ্টোফাৰ প্ৰিন্স ফাৰ্নাণ্ডেজ তেখেত ইয়াৰে বাসিন্দা, তেখেতৰ বহুতখিনি অৱদান আছে। তেখেতে এই কাম বহুত জেগাতো কৰি আছে আৰু তেখেতৰ কাৰণেই আজি এইটো সম্ভৱ হৈ উঠিছে। লগতে অপাৰেশ্যন সম্ভাৱনা ইণ্ডিয়ান আৰ্মীয়ে যিখিনি পুঁজি দিলে তাৰ কাৰণে এখন ব্লাইণ্ড স্কুল আমাৰ কাৰ্বি আংলং ডিষ্ট্ৰিক্টে পালে। এইখনে প্ৰথম ব্লাইণ্ড ল'ৰা ছোৱালীৰ কাৰণে স্কুল ইয়াতে হ'ব আৰু আমি আশা কৰিছোঁ ভৱিষ্যতে তেখেতসকলে এই প্ৰজেক্টটো আৰু ডাঙৰ কৰিব, ইয়াতে থকাৰ ব্যৱস্থা কৰিব যাতে ল'ৰা ছোৱালী সকলো বেলেগ বেলেগ হোষ্টেলত থাকিব পাৰে। আৰু প্ৰথমতে এইখন আমাৰ 20 ষ্টুডেণ্টৰ দ্বাৰা হ'ব। ইয়াৰ লগতে আমি ভাবিছোঁ যে আমি অকণমান সকলো গাঁওবুঢ়া বা চাৰ্কল অফিচাৰ সকলোকে ইনফৰ্মেশ্যনটো দি কেনেকৈ আমাৰ গাঁৱে ভূঞে থকা ব্লাইণ্ড ল'ৰা ছোৱালীক আমি উলিয়াই আনিব পাৰোঁ সেইকাৰণে আমি প্ৰচেষ্টা আমি কৰি আছোঁ। একমাহমানৰ ভিতৰতে আমি এখন তেখেতসকলক লিষ্ট দিবলৈ সক্ষম হ'ম বুলি ভাবিছোঁ। লগতে আমি আৰু প্লেন কৰিছোঁ যে আমি এটা আমি মানে মেডিকেল কেম্প কৰিম, মানে চকু যাৰ প্ৰব্লেম আছে সেই তেওঁলোকৰ কাৰণে মেডিকেল কেম্প কৰিম। আমি ভাবিছোঁ প্ৰথমতে আমি বোকাজানতেই কৰিম, আমি ডক্টৰ দৰকাৰ হ'লে ডিফুৰ পৰা পঠাই দিম। সেইটো আমি একমাহৰ ভিতৰতে কৰিম বুলি ভাবিছোঁ। যিহেতু আমাৰ এখন ব্লাইণ্ড স্কুল আছে আমি ভাবিছোঁ আমি ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব পাৰি, কেনেকৈ ভালকৈ চলাই ৰাখিব পাৰোঁ আমি সকলোৱে সহায় কৰিম। কিন্তু এতিয়া যিহেতু ৰেচিডেঞ্চিয়েল কৰিব হ'লে আচলতে ল'ৰা ছোৱালী যদি আমি ব্লাইণ্ড বুলি কৈছোঁ যিহেতু তাত ল'ৰাও থাকিব পাৰে ছোৱালীও থাকিব পাৰে, কিন্তু তাত বহুতখিনি নিয়ম থাকে যেনেকৈ তেওঁলোকৰ ছেপাৰেট হোষ্টেল লাগিব, তেওঁলোকৰ কাৰণে বিশেষ বহুতখিনি ব্যৱস্থা লাগিব। আছে আছে ভাবিছোঁ যে এই প্ৰজেক্টটো এটা সময়লৈ খুব এটা পূৰ্ণাংগ প্ৰজেক্টলৈ হ'ব আৰু তেতিয়া এখন ৰেচিডেঞ্চিয়েল হ'ব।